মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ মংগলৰ বাবে শুৱালকুছিৰ সিদ্ধেশ্বৰ দেৱালয়ত বন্তি প্ৰজ্বলন মন্ত্ৰীগৰাকীয়ে যাতে দুগুণ শক্তি লাভ কৰি ৰাজ্য উন্নয়নৰ গতি অধিক ত্বৰান্ন্বিত কৰিব পাৰে তাৰ কামনাৰে সমষ্টিবাসীয়ে পাঁচশ এগজ বন্তি প্ৰজ্বলন কৰে পূব শুৱালকুছি অন্নপূৰ্ণা উন্নয়ন সমিতিৰ সদস্যসকলে মন্ত্ৰীগৰাকীৰ সুস্বাস্থ্য কামনাৰে প্ৰাৰ্থনা জনায় আমাৰ সাংবাদিক দীপক দাসে হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ ব্ৰনগৰী শুৱালকুছিৰ ঐতিহাসিক সিদ্ধেশ্বৰ দেৱালত আৰু সিদ্ধেশ্বৰ দেৱালত এক বিশেষ দৃশ্য দেখুৱাবলৈ এই স্থানত মই উপস্থিত হৈছোঁ মই কেমেৰা পাৰ্চন অমল দাসক এই দৃশ্য পোনপ্ৰথমে নিউজ লাইভৰ দৰ্শকক দেখুৱাবলৈ গৈছোঁ পাঁচশ এ এগুছি বন্তি প্ৰজ্বলন কৰিছে একমাত্ৰ সমষ্টিবাসীৰ হমোঠো ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি তেওঁ শক্তি যাতে পায় তাৰ কামনাৰে তেওঁলোকে এনেদৰে সিদ্ধেশ্বৰ দেৱালত একত্ৰিত হৈছে আৰু হৈ তেওঁলোকে এনেদৰে পাঁচশ এগুচি বন্তি তেওঁলোকে প্ৰজ্বলন কৰিছে ক'ব লাগিব যে পূব শুৱালকুছিৰ যি অন্নপূৰ্ণা উন্নয়ন সমিতি আছে এই উন্নয়ন সমিতিৰ সদস্যসকল ইয়ালৈ আহিছে আৰু এনেধৰণৰ কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰিছে মোৰ লগত এই এই সমিতিখনৰ সদস্যসকল আছে তেওঁলোকৰ মুখৰ পৰা মই পোনপ্ৰথমে নমস্কাৰ পোনপ্ৰথমে মই বৃহত্তৰ পূব সোণালকুছিৰ অৰ্ণপূৰ্ণা উন্নয়ন সমিতিৰ হৈ সকলো নিউজ লাইভৰ কৰ্মকৰ্তা বা যিবিলাক চেনেল আহিছে গোটেইবিলাকে মই আমাৰ কমিটীৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ বৃহত্তৰ শুনালকুছিৰ ঐতিহ্য মন্দিৰ শ্ৰী শ্ৰী ঈশ্বৰ দেৱালয় সত্ৰত আজি আমি অসমৰ মাননীয় শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱৰ লগতে তেওঁৰ পৰিয়ালবৰ্গ আৰু অসমবাসীৰ সুস্বাস্থ্য কামনাৰে আমি আজি পুষমাল বৃহত্তৰ পুষমালকুছিৰ কমিটিখনে অন্নপূৰ্ণ উন্নয়ন সমিতিখনে পাঁচশ এশ এশৰ চাকি জ্বলাই সকলোৰে দিন যান ভগৱানে ভালে ভালে ৰাখক সুস্বাস্থ্য হওক নিৰোগী হওকসকলে তাৰে কামনাৰা আমি আজি আগবাঢ়িছোঁ হয় ক'ব লাগিব যে যিহেতু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গোটেই অসমৰ বাবে তেওঁ ক'ভিডকে আদি কৰি বিভিন্ন তেওঁ কাৰ্যসূচী ৰূপায়ণ কৰি আহিছে অসমক এক নতুন মাত্ৰা প্ৰদান কৰিছে তাৰ বাবে যাতে তেওঁ শক্তি পায় তাৰ বাবে এনেদৰে তেওঁলোকে সিদেশ্বৰ দেৱালত এই পাঁচশ এগুচি বন্তি প্ৰজন কৰিছে মোৰ লগত আন আন লোকসকল আছে তেওঁলোকৰ মুখৰ পাতে কি ক'ব ধন্যবাদ নমস্কাৰ জনাইছোঁ প্ৰথমতে আপোনালোকৰ ইলেক্ট্ৰনিকছ মিডিয়াৰ জৰিয়তে ত' অসমবাসীলৈ আমাৰ অন্নপূৰ্ণা উন্নয়ন সমিতিৰ শুৱালকুছি পূবৰ আমি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ তো আজি ঐতিহ্যপূৰ্ণ আমাৰ সিদ্ধেশ্বৰ দেৱালয় পশ্চিমত অৱস্থিত শুৱালকুছিৰ সিদ্ধেশ্বৰ দেৱালয়ত আমি অন্নপূৰ্ণা সমিতিয়ে পাঁচশ এগছি বন্তি প্ৰজ্বলন কৰিছোঁ আৰু এই বন্তি প্ৰজ্বলন কৰাৰ মূলত আমাৰ হিয়াৰ আমুঠু জালুকবাৰী সমষ্টিৰ বিধায়ক তথা অসমৰ কেবিনেট মন্ত্ৰী আমাৰ হেমন্ত বিশ্ব শৰ্মাদেৱ মৰমৰ অতি মৰমৰ তেখেতৰ তেখেতৰ সৈতে পৰিয়ালবৰ্গৰ যাতে ভগৱানে আপোনালোকে অসমবাসীয়ে মেডিয়াৰ জৰিয়তেই হওক আপোনালোকে যিকোনো পৰ্যায়ত পেপাৰ মাধ্যমতেই হওক গোটেইখিনি কথা গম পাইছে দুহেজাৰ একৈছ